আজিৰ দিনটোৰ তাৎপৰ্য 19 জানুৱাৰী দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসাৰে 2023 চনৰ 19তম দিন। বছৰটো শেষ হ'বলৈ এই দিনৰ পৰা মুঠ 346টা দিন বাকী আছে। অসমীয়া কেলেণ্ডাৰ মতে 1944 শকাব্দৰ মাঘ মাহৰ 4 তাৰিখ। আজি সূৰ্য উদয় হৈছে পুৱা 6:25 আৰু সূৰ্য অস্ত যাব আবেলি 5:09:10। আজি দ্বাদশী তিথি আৰু দেউৰী পূজা। ইতিহাসৰ পাতত আজিৰ দিনটোত সংঘটিত হোৱা কেইটামান উল্লেখযোগ্য ঘটনা আজি পাতসভাত উল্লেখ কৰিব বিচাৰিছোঁ। 1909 চনত আজিৰ দিনটোত ৰাণী ভিক্টোৰিয়া যুক্তৰাজ্যৰ ৰাণী পক্ষাঘাতত আক্ৰান্ত হৈছিল। তেখেত 3 দিনৰ পিছত 81 বছৰ বয়সত মৃত্যু হয়। 1968 চনত আজিৰ দিনটোত অমৰ পাঠক পৰিচালিত সংগ্ৰাম নামৰ কথাছবিখনে মুক্তি পাইছিলে। 1972 চনত আজিৰ দিনটোত অসম আন্দোলনৰ অন্যতম ফচল অসমৰ ৩য়টো শোধনাগাৰ বঙাইগাঁও তেল শোধনাগাৰৰ আধাৰশিলা স্থাপন কৰা হৈছিল। 1981 চনত আজিৰ দিনটোত ভাৰতৰ প্ৰথম ভূ-সমলয় পৰীক্ষামূলক যোগাযোগ উপগ্ৰহ এপ'ল' সফলতাৰে উৎক্ষেপণ কৰা হৈছিল। দক্ষিণ আফ্ৰিকাৰ ফ্ৰান্স গিয়েনাৰ কুৰুৰ পৰা এই উপগ্ৰহ উৎক্ষেপণ কৰা হয়। 1972 চনৰ 19 জানুৱাৰী তাৰিখে বঙাইগাঁও তেল শোধনাগাৰৰ আধাৰশিলা স্থাপন কৰা হৈছিল। জন্ম 1936 চনত আজিৰ দিনটোত জন্ম হৈছিল ইংৰাজ ৰসায়নবিদ আৰু অভিযন্তা জেমছ ৱাট। আজিৰ দিনটোত মৃত্যু হৈছিলে 1989 চনত অসমৰ সংস্কৃত ভাষাৰ পণ্ডিত আনন্দৰাম বৰুৱা।